টংকে কেলে চিঞৰ বখৰ লগাই আছে সন্ধ্যাকাল দেখিছ নে এ উল্টা হৈছে দেখিছো পিছে কি হল কোনোবা গিনি মেলিছে তাবলহে যাব লাগিব ওলাব খালি গছ গিঠে হঙে নাম ভাত চাইলেনি নাম দিব লাগিছিল মানুহৰ একদম জালনা থাকিব পৰা নাই নহয় এইজনী কাম নাই বন নাই খালি অনখনিখে বেজ হলে যোৱা ধান্দাত থাকিব তাই হেৰো কোনা কলা তো উল্টা হৈছিন বুলি এবুৰ ওই আপুনি দেখা নাই নেকি দৰজাখন পা উল্টাকে হোমাই হেনে গৰু গোবৰ হোমাই আছে তো মুৰত গৰু গোবৰ ঘোঁৰা গোবৰ সব হোমাই আছে দৰজা ফালৰ পৰা দেখিলেতো উল্টা ভৰিছিল নিচিনা লাগিব এফালৰ পৰা মহে গৈছিলো বেছি টেমাটো গমকৈ নাথাকে হাল বাই আহিছো একদম গৰমখনত বোকা আছিলে ভৰিত কিবা এটা আনিবলৈ সোমাইছিলো তহঁতক চিঞৰি আছিলো এজনী ওলাই নাহিলি টাৱেল এখন লাগে লাগে বুলি গা ধুবলে সেই দেখিয়ে নিজে সোমাই গলো ভাবিবি আৰু তোৰ মাৰ ঘৰ মানুহবোৰে যাদু কৰি কৰিয়ে মোক ফচালে এতিয়া তোৰ মূৰত অকল যাদু যাদুকে দেখি থাকিবি তোৰ যিখন মুখ যিটো চেহেৰা কোনে নিব সেই দেখিয়ে মোক হেৰি কৰিলে ফচালে মাটি সম্পত্তি দেখি তই কি দাঁত নিকটাই আছ যা ভিতৰ যা বহগে বল নামঘৰলৈ যাওঁ যদি চাকি দিবলৈ ময়ো যাওঁ তই গৈ থাক মই গৈ আছো তিনজনীকে ছোৱালী তুলিছো বাপেকে ঘৰ মুচিলে কেনেকুৱা দেখাব এজনীক কৈ দিবি ইমান ভাগৰ যোগৰ আহিছো দিনটো হাল বাই বাই আৰু কথা শুনাই নাথাকিবি দে এই টংকা চুৰি মই মামনি বাহঁতৰ ঘৰৰ পৰা হওঁগে দেই আপোনালৈ ভাত মই ডাইনিং টেবুলতে ঢাকি থৈছো খাব আৰু চাহ মই ফ্লাক্সতে ভৰাই দিছো আপুনি মন গলে উলিয়াই খাব পাৰিব বিস্কুট চিস্কুট যি খাই খাব দেই মই আহি পেলাই বনাই দিম দেই মই মুনুকণ আৰু চুনুকণক আনিবলৈ যাওঁ মানে সিহঁতি মাহীঘৰলৈ যাম যামকে উৎপাত লগাই আছে মই বোলো মই লৈ হওঁগে নহ'লে গৰম বন্ধ খুলিবই আৰু এতিয়া ভালকে বুজাই বঢ়াই নিবি দেই এবেলি হলে মোৰ লগত ধেমালি কৰি থাকিলে মই কুটুক কুটুক কোবাই দিম আকৌ এই নকৰে দিয়ক অকণমানতো উৎপাত কৰিবই আৰু মোৰ অকণক কৈ লাভেই নাই হ'লেও আৰু দিয়ক আপোনাৰ পৰা দূৰত থাকিবলৈ ক'ম পিছে আপুনি এইবোৰ কি কৰি আছে তয়া মুড়ি কেইটামান ফুটাই দিব নোৱাৰিলি মই বোলো নিজে ফুটামে বুলি ইছৰাম পেহীয়ে যে কেনেকুৱা কৰে আৰু মই যেন আপোনাক একো এটা বনাইহে নিদো মুড়িকেইটা কিনা খালেনো কি হ'ব মুড়ি ফুটাব মই সঁচাকৈ নাজানো ক'ত জানিবি আজিকালি ছোৱালী তহঁতি আৰু ষ্টাইল মাৰি মাৰি থাকিবহে জানো মই মাইকী মানুহ বুলি তোক মাইকী মানুহ হিচাপত কৈছো আৰু কথাটো ভাবি চাবি দেই একো এটা মুখে নেমাতিলি যেন তই
একো নাই পেহি হব দিয়ক মই আহোগে বেটেৰী ৰিক্সাখন মাটি থৈছোঁ ৰৈ আছে চাগে হব দে যা বাৰু নাথাকিবি আকৌ হব বাৰু দিয়ক এটা বয়সত আমি পাঁচটা ছটা ল'ৰা ছোৱালী জন্ম দিওঁ আজৰি দে এইবোৰে আকৌ কিনো ভাবি আছে জানো ভগৱান নাজানে আৰু তেনেকে কৈছ সিহঁতৰ মমায়েক চমায়েক নাই মাহীয়েকৰ ঘৰলৈ বুলি কে আহিবলৈ মন কৰে আৰু অকণমান তইনো ইমান বেয়া পাৱ নে ভাল পোৱা বেয়া পোৱা কথা নহয় নহয় আহি যে মোৰ লগত নিগুটি হেৰি কি কয় চুপতি মাৰি থাকে চচমা জোকা লুকুৱাই থ'ব এটা মোৰ নোকোৱা সেইটো চুলি কোচাকে সেই দলিয়াব মোৰ ঘৰত চেণ্ডেল পাতাকে লুকাই থ'ব পৰুৱা মেলি দিব সেইখন কৈ থাকে সেই ওচৰা টেমাটোকে দলিয়াই ফমুঠিয়াই থাকিব এই সৰু ল'ৰা ছোৱালী অকণ উৎপাত কৰে দেচোন ময়ো কেনেকুৱা উৎপতীয়া আছিলো আকৌ বিয়া পতাৰ আগত গছৰ তলত ওলমি ওলমিহে ভাত খাওঁ হ'লে পাহৰিলি নি তই ঐ পেহী কেলৈ নো তেনেকে কৈছ মই কাইদক কৈছিলো বোলো সেই তহঁতৰ মাক বিয়া পাতিব নালাগে বুলি সেই অহু হোৱা বুঢ়ীজনী ভাগ অহু হোৱা তই ল'ৰাটো জন্ম হ'লি একো এটা বুজি নাপাওঁ ঐ পেহীচা আমার ভৌতিক কথা বেয়া বেয়াকে নকবি আকৌ দেই মই কিন্তু ইমোশনেল হৈ যাওঁ ভৌতিও মনত পৰিছে বাইদেউটোলে বেয়াও লাগে ভনীয়েকক দেখাই বায়েকক দি পঠিয়ালা এটাই ল'ৰা হ'ল তাকো অহু এতিয়া গোটেই সম্পত্তিখন ইয়াৰ ওপৰতে মূৰতে কিনো হ'ব জানো আজি জুলি মাকৰ ঘৰ মানুহে খাবহি যেন পাওঁ ঐ নব ঐ নব ওলা আহক এইবোৰ এইবোৰ গাখীৰ বিকি বিকি পইচা গোটাই গোটাই মিক্স পাটৰ কাপোৰ এযোৰ ল'লো গুৰুজী আহোঁতে তাকো এতিয়ালৈকে ইনষ্টলমেণ্ট মাৰিবলৈ আছে চিলাই মেলি থলো বোলো সেই পিন্ধিম ধুনীয়াকে কৃষ্ণ এনেকুৱানো মানুহে কৰিব লাগে নে বাৰু এই ৰচোন তইনো ক'ত পিন্ধিবি পিন্ধিলো আৰু কাপোৰযোৰ সেই বিয়াখন খাই আহোগে সেইবোৰ নহ'ব দেই ইমিডিয়েট খোলক ইমান অঁ মই এটা চাৰি আইঐশ্বৰ মিছ'ৰ পৰা আনি থোৱা গহনা পাতো পিন্ধিলে সৰি সৰি আৰু এনেকুৱা মানুহ মই দেখা নাই দেই মই নাজানো মোৰ কাপোৰযোৰ খোলক মুঠতে খোলক মোৰ নতুন কাপোৰ খোলক দেই বদমক কৈ দিছোঁ হ'লে নবছৰমান নেমানিম আকৌ মই খং উঠি যাব এইজনী তাই ভাগৰ বৰ একেবাৰে মিক্স পাতৰ কাপোৰযোৰ পিন্ধিলো একদম ক'ব নোৱাৰা হৈ গৈছে তই দেখোন মোৰ পাতৰ কাপোৰযোৰ পিন্ধি পিন্ধি চেঞ্জ কৰিলি এতিয়া তুমি মিক্স কাপোৰযোৰ পিন্ধাত ইমানটো হেৰি লাগিছে না নিদিও মই পিন্ধিবলৈ মই ইমান বেয়া পাওঁ মোৰ ভগৱান নতুন কাপোৰ এই মই নিপিন্ধাকে বেলেগে পিন্ধিলে সেইকাৰণে দৰা নাই তোৰ চাবলৈ আহি যে ৰিজেক্ট হয় এইটো কাৰণে মই গম পাইছোঁ না মোৰখন বৰ চোকা এজনী খবৰদাৰ নহ'ব মোৰ বিয়াক লৈ আপুনি বেছি কথা নক'ব কিন্তু ইমান মই নিজৰ চইচত বিয়া হোৱা নাই নো হাজবেণ্ড নো বাৰ্ডেন নো চিলড্ৰেন নো বাৰ্ডেন মোৰ কাপোৰযোৰ অতি সোনকালে খুলি পেলাই দিয়ক খবৰদাৰ নিপিন্ধো নিপিন্ধো তোৰ কাপোৰ খুলি পেলাই দি দিছোঁ মনত ৰাখিম ৰহ তয়ো পাবি মোৰ পৰা কাপোৰ তই যেন তাতে ইমান অপমান কৰিছ একদম সাধাৰণ মিক্স পাটৰ কাপোৰ এযোৰ কাৰণে তোক মই চাই ল'ম ৰহ দেখিবলৈ মন নাযায় কাইদৈ বিয়া পাতি আনিলে কাৰণে নব হ'ল যেতিয়া বিয়া পাতি আনিছে মই এতিয়া সৰু ছোৱালী হ'ল একো নাজানো নহয় কেনেকুৱা পলিটিক্স কৰিলে অইলৰ দা আহিলে ডক্টৰ ইঞ্জিনিয়াৰ আহিলে নিজৰ নিজৰ ভনীয়েকবোৰক সেই বুদ্ধি কৰি কৰি দি দিলে এই যিবোৰ মদাহী ভঙুৱা বোৱা আহে সেইবোৰ মোলৈ আনে তেনেকৈ তেনেকৈ থাকোঁতে মোৰ 42 বছৰ বয়স হৈ গ'ল এতিয়া বিয়া পতা বয়সো নাই মই আৰু সেইজনী মানুহক ভাল পাম